কৃষি বিভাগে আজব কাণ্ড সংঘটিত কৰিছে বোকাখাতত বোকাখাতত কৃষকক বাদাম খেতি কৰিবলৈ বীজ যোগান ধৰাত বোকাখাতৰ কৃষকৰ মাজত ৰুবু পাবা আৰম্ভ হৈছে পলয়ংকাৰী বানপানীৰ পাছতে অসমৰ কৃষকে ৰাজ্যত ৰবি শস্যৰ খেতি কৰাৰ এক আশা পুহি ৰাখিছে তেনে সময়তে কৃষিমন্ত্ৰীৰ সমষ্টি বোকাখাতৰ কৃষক ৰাইজে ৰবি শস্যৰ পথাৰত নমাৰ আগে আগে মহকুমা কৃষি কাৰ্যালয়ে এক অবিবেচক কাণ্ড সংঘটিত কৰাত আশ্চৰ্য প্ৰকাশ কৰিছে কৃষকসকলে যিহেতু কৃষিমন্ত্ৰী সমষ্টি হিচাপে যিহেতু মই আজি প্ৰথম কৃষি বিভাগৰ অফিচলৈ আহিছোঁ যিহেতু পলি হাউচ এটা বিচাৰি প্ৰথম কথা যে এতিয়া ধৰক বাদাম দিছে নহৰু দিছে বিভিন্ন মানে শস্য দি আছে কিন্তু এনেকুৱা কিছুমান কথা আহিছে যে যিবোৰ শস্য আমাৰ ইয়াত নহয় নহৰু যিবোৰ বাহিৰৰ নহৰু আহিছে এইবোৰ আমাৰ ইয়াত নহয় জেনেৰেলি আমি গম পাওঁ কাৰণ আমি নিজৰ ঘৰত নহৰু আছে আৰু ধৰক এতিয়া নহৰুখিনি যেতিয়া বাহিৰৰ পৰা বেছিকৈ নহৰু আহি গ'ল তেতিয়াহ'লে আমাৰ ইয়াত আমাৰ লোকেল খেতিয়কে আমি যিবোৰ নহৰু ঘৰত গোটাই থৈছিলোঁ এনেকুৱা ছিজনত বেচিম বুলি আমাৰ নহৰু ভেলু নাইকিয়া হ'ল আমাৰ নহৰু এতিয়া পৰি আছে যিহেতু মানে বস্তাই বস্তাই আমাৰ ঘৰত নহৰু ষ্টক হৈ আছে আমি নহৰু বেচিব নাই পৰা যিহেতু 30 টকা কেজিকৈ দিওঁতো নহৰু নলয় এতিয়া ইতিমধ্যে বাদামৰ ব্যৱস্থা কৰিছে বাদামটো ইতিমধ্যে জেনেৰেলি আমাৰ অসমত বাদাম খেতি কৰা দেখা নাই আৰু বাদামটো কৰিবলৈ জেনেৰেলি একদম পূৰা বালিময় জেগা লাগে বুলি কয় কিন্তু আমি যিহেতু বাদাম খেতিৰ লগত জড়িত মানুহ নহয় আৰু বাদামৰ বিষয়ে আমি অভিজ্ঞ নহয় সেইকাৰণে বাদাম খেতিটোৰ লগত আমাৰ কোনো সম্পৰ্ক নাই সেইকাৰণে একো চিডেই মই ইয়াৰ পৰা নিয়া নাই যিহেতু সেইটোতো কৈছোঁ যে আমাৰ ইয়াত কৃষকখিনি প্ৰকৃততে বাদাম খেতিৰ লগত আমি নিজে অভিজ্ঞ যেতিয়া নহয় আৰু কাৰোবাক যদি প্ৰশিক্ষণ দি তেওঁলোকে কৰিছে তেতিয়াহ'লে আমি নাজানিম কিন্তু যদি কাৰোবাক প্ৰশিক্ষণ দিছে তাৰে কেনেকুৱা ধৰণৰ প্ৰশিক্ষণ দি আনি পেলাই বাদাম খেতি কৰিছে তেওঁলোকৰ কাৰণে বোলে নাই এইখন জিলাত অকল আমি বাদামেই কৰিম এইবাৰ তেনেকুৱা যদি ব্যৱস্থা কৰিছে হয়তো আমি নাজানিম লুকুৱাই চুকুৱাই যদি কিবা কৰিছে কিন্তু কথাটো হ'ল যে প্ৰকৃততে বাদামৰ পৰিৱৰ্তে যিহেতু আমাৰ অসমত যিহেতু কৃষিমন্ত্ৰী সমষ্টিত কৃষি মন্ত্ৰী ডাঙৰীয়া জানে যে যথেষ্ট কৃষকে ৰঙালাও কৰে আলু কৰে সৰিয়হ কৰে সেই কথাটো তেখেতে বেছিকৈ গুৰুত্ব দিবলৈ প্ৰায় সংখ্যক কৃষকেই ৰঙালাও কৰে গতিকে মন্ত্ৰী ডাঙৰীয়াই যিকোনো প্ৰকাৰে কৃষকখিনিৰ পৰা ৰঙালাও নিজে চিট দি নিজেই ক্ৰয় কৰাৰ ব্যৱস্থা কৰক কৃষকখিনি লাভালাভ হ'ব যিহেতু অন্য ৰাজ্যবিলাকত ইৰিগেশ্যনৰ ব্যৱস্থা আছে অসমত তেনেকুৱা ইৰিগেশ্যনৰ ব্যৱস্থাটো নাই নথকাৰ বিনিময়ত কাৰণ এনেই চিট এসোপা দি দিলে নহ'ব চিটখিনি দি দিলে কৃষক ধনী নহয় যেতিয়ালৈকে ইৰিগেশ্যনৰ জৰিয়তে কৃষকক প্ৰশিক্ষণ দিয়াৰ ব্যৱস্থা নকৰে কাৰণ সেইটো নহ'ব এতিয়া লাগিলে বাদাম ভাজি পেলাইও যদি বোলে কৰিবলৈ দিছোঁ ইয়াত সোণৰ কণী পাৰিব তেনেকুৱা কৰি কোনো লাভ নাই তাৰমানে আচলতে অৰ্থহীন কথা এটা হৈ আছে তাৰমানে এইটোত নাই নাই বিভিন্ন সময়তো বিভিন্ন সংবাদ মাধ্যমত আমি দেখিছোঁ যিহেতু কথাটো হৈছে যে আমি বাদামৰ প্ৰকৃততে বাদামৰ পৰিপন্থী নহয় বাদামৰ বিৰোধিতা কৈছোঁ যে বাদাম খেতি কৰি পেলাই আমি স্বাৱলম্বী হ'ব আমি নোৱাৰোঁ যিহেতু বাদাম কৰিবলৈ আমাৰ মাটিবিলাকত মানে উপযোগী নহয় আৰু যিটো সময়ত বাদাম উঘালি বহাব সেই সময়ত আমাৰ ইয়াত যেতিয়া বৰষুণ হ'ব বাদামবোৰ তেতিয়া কি হ'ব হাবিয়ে জংঘলে ঢাকি ধৰে আৰু সেইকাৰণে আমি বাদাম আমাৰ ইয়াত কৰিবলৈ আমি কৃষক সফল হ'ব কোনো কাৰণতে নোৱাৰোঁ নাই নাই বিভিন্ন সময়তো বিভিন্ন সংবাদ মাধ্যমত আমি দেখিছোঁ যিহেতু কথাটো হৈছে যে আমি বাদামৰ প্ৰকৃততে বাদামৰ পৰিপন্থী নহয় বাদামৰ বিৰোধিতা কৈছোঁ যে বাদাম খেতি কৰি পেলাই আমি স্বাৱলম্বী হ'ব আমি নোৱাৰোঁ যিহেতু বাদাম কৰিবলৈ আমাৰ মাটিবিলাকত মানে উপযোগী নহয় আৰু যিটো সময়ত বাদাম উঘালি বহাব সেই সময়ত আমাৰ ইয়াত যেতিয়া বৰষুণ হ'ব বাদামবোৰ তেতিয়া কি হ'ব হাবিয়ে জংঘলে ঢাকি ধৰে আৰু সেইকাৰণে আমি বাদাম আমাৰ ইয়াত কৰি পেলাই আমি কৃষক সফল হ'ব কোনো কাৰণতে নোৱাৰোঁ কৃষিমন্ত্ৰী অতুল বৰাৰ সমষ্টিত যোগান ধৰিছে বাদামৰ বীজ য'ত নেকি বোকাখাতৰ কৃষকে কেতিয়াও বাদামৰ খেতি কৰিয়ে পোৱা নাই বাদাম খেতি কৰি বোকাখাতৰ কৃষকক উপকৃত হোৱাৰ কোনো নজিৰ নথকাৰ পৰিপ্ৰেক্ষিতত কাক সন্তুষ্ট কৰিবলৈ কৃষি বিভাগে বাৰে বাৰে বাদামৰ বীজ ক্ৰয় কৰিছে তাকে লৈ সৃষ্টি হৈছে ৰহস্যৰ নিউজ ডেস্ক ৰিপৰ্ট মাই নিউজ চেনেল